तो हेलो दोस्तों, वेलकम टू आवर चैनल MNO आसाम टेक। तो दोस्तों আজি মই আপোনালোকক কম ইনষ্টাগ্ৰামৰ ৰিলছ ভিডিঅ' কেনেকৈ ডাউনলোড কৰিব পাৰি। তো দোস্তো আপোনাৰো যদি ইনষ্টাগ্ৰামৰ ৰিলছ ভিডিঅ' ডাউনলোড কৰিবলগীয়া হয় তেন্তে ভিডিঅ'টো স্কিপ নকৰি পুৰা ভিডিঅ' চাই থাকক। আশা কৰোঁ আপোনাৰ এই প্ৰব্লেমটো সলভ হ'ব। তো আহক ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো। তো বন্ধুসকল, ইনষ্টাগ্ৰামৰ ৰিলছ ভিডিঅ' ডাউনলোড কৰিবলগীয়া হ'লে আপোনাক প্ৰথমতে প্লে ষ্টৰৰ পৰা এটা এপ ইনষ্টল কৰি ল'ব লাগিব, যিটোৰ নাম নেকি ৰিলছ ডাউনলোডাৰ। এই এপটো আপুনি প্লে ষ্টৰৰ পৰা ডাইৰেক্ট ডাউনলোড কৰিব পাৰিব, নহয় মই ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ, তাৰ পৰাও ডাউনলোড কৰিব পাৰিব। চাওক বন্ধুসকল, এই এপ্লিকেশ্যনটো আপোনালোকক ইনষ্টল কৰি ল'ব লাগিব। ময়ো ইনষ্টল কৰি লওঁ। মই ইনষ্টল কৰি লৈছোঁ। বন্ধুসকল, এই এপ্লিকেশ্যনটো আপোনালোকৰো ইনষ্টল কৰি ল'ব লাগিব। ইয়াৰ পিছত আপুনি ডাইৰেক্ট ইনষ্টাগ্ৰাম অ'পেন কৰি ল'ব। ইনষ্টাগ্ৰাম অ'পেন কৰাৰ পিছত চাওক মই ৰিলছ ভিডিঅ'ত আহি গৈছোঁ। ধৰা হ'ল মই এই ভিডিঅ'টোৱে ডাউনলোড কৰিব খুজি আছোঁ। তো বন্ধুসকল, এইটো ডাউনলোড কৰিবলগীয়া হ'লে কি কৰিব লাগিব, আপোনাক প্ৰথমতে 3 ডটত যাব লাগিব। 3 ডট ক্লিক কৰি ল'ব লাগিব। তাৰপিছত এই ভিডিঅ'টোৰ লিংকটো কপি কৰি ল'ব লাগিব। দেখিয়ে কপি লিংক। চাওক ভিডিঅ'টোৰ লিংকটো কপি হৈ গ'ল। কপি হোৱাৰ পিছত আপোনাক যে এপ্লিকেশ্যনটো ইনষ্টল কৰিবলৈ দিছিলোঁ, এই এপ্লিকেশ্যনটো ডাইৰেক্ট অ'পেন কৰি ল'ব লাগিব। অ'পেন কৰাৰ পিছত চাওক বন্ধুসকল, এই এপটো অ'পেন কৰাৰ পাছত সেই কপি কৰা লিংকখিনি ইয়াতে পেষ্ট হৈ আছে। পেষ্ট হোৱাৰ পিছত ডাইৰেক্ট অট'মেটিকলি সেই ভিডিঅ'টো ডাউনলোড হৈ যাব। চাওক বন্ধুসকল, ইয়াতে সেই ভিডিঅ'টো ডাউনলোড হৈ আছে। মোৰ ইয়াত নেটৱৰ্কৰ অলপ প্ৰব্লেম, সেইকাৰণে শ্ল' হৈ আছে। আপোনাৰ তাতে একদম হৈ যাব যদি নেটৱৰ্ক স্পীড থাকে। তো চাওক বন্ধুসকল, সেই ভিডিঅ'টো ডাউনলোড ইয়াতে হৈ আছে। তো ডাউনলোড হোৱাৰ পিছত মই ফুল ভিডিঅ'টো আপোনাক দেখাই দিব নোৱাৰিম, কাৰণ ইউটিউবৰ কথা কপিৰাইট লগাই দিব পাৰে। মই জাষ্ট 1 ছেকেণ্ড বা 2 ছেকেণ্ড দেখাই দিছোঁ। চাওক সেই ভিডিঅ'টোৱে কিন্তু ডাউনলোড হৈ গৈছে। তো বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগে এটা লাইক কৰি দিব, আৰু যদি আমাৰ চেনেলত আপুনি নতুন আহিছে তেন্তে এটা ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ এণ্ড জয় হিন্দ।